ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ যে কৰোণাক হৰুৱাবলৈ আমাক প্ৰয়োজন হয় শৰীৰত বিশেষকৈ তিনিবিধ দ্ৰব্যৰ ভিটামিন চি ডি আৰু জিংক এই তিনিটা যি ভিটামিন যিটো মিনাৰেল আমাৰ কাৰণেই খুব প্ৰয়োজনীয় এইখিনিতে আমাৰ প্ৰশ্ন হয় আৰু বহুতৰ মনলৈ প্ৰশ্ন আহিছেও কমেণ্টত মোক কৈছেও যে এনেকুৱা দৈনন্দিন খাদ্যবস্তুৰ তালিকাত আমি কি অন্তৰ্ভুক্ত কৰিম যাৰ কাৰণে যাৰ দ্বাৰা আমি এই ভিটামিন মিনাৰেলখিনি পাওঁ যিহেতু আমি সকলোৱে জানো ভিটামিন চি জিংক আৰু ডি এনেকুৱা এটা ভিটামিন যি আমি সঞ্চয় কৰি ৰাখিব নোৱাৰোঁ ইয়াক আমি ডেইলি গ্ৰহণ কৰিবলগীয়া হয় আজি মই আপোনালোকক এই ভিডিঅ'টিত এনেকুৱা কেইটামান বস্তুৰ বিষয়ে ক'ম যিকেইটা ডেইলি কম খৰচতে একদমেই সদায় আপুনি ঘৰতে পোৱা কেইটামান বস্তু যি নেকি আপুনি বিচাৰি হাবাথুৰি খাব নালাগে তেনেকুৱা কেইটামান বস্তুৰ কথা ক'ম যি নেকি আপোনাক এই তিনিওটা তিনিওটা ভিটামিন প্ৰদান কৰিব যি আমাক কৰোণাৰ সৈতে যুঁজিবলৈ শক্তি প্ৰদান কৰিব আমাৰ ইমিউনিটি শক্তিশালী হৈ থাকিব আহকচোন জানো সেই খাদ্য তালিকাখনত কি কি আছে আৰু আমি সহজতে কি গ্ৰহণ কৰিব পাৰিম আপোনালোকে যিহেতু সকলোৱে জানে এইটো মোৰ হেল্থৰ ৰিলেটিভ চেনেল হেল্থ আৰু বিউটি কেনেকৈ আমি বাহিৰৰ প্ৰসাধন ব্যৱহাৰ নকৰাকৈ ঘৰুৱা বস্তুৱে আমাক আমাৰ চেহেৰা সুন্দৰ কৰি ৰাখিব পাৰোঁ আমাৰ ইমিউনিটি চিষ্টেম শক্তিশালী কৰি ৰাখিব পাৰোঁ কেনেকৈ বন দৰৱৰ সহায়ত আমি বহু ডাঙৰ ডাঙৰ বেমাৰ ঠিক কৰিব পাৰোঁ আগতে আমাৰ ককা আইতাহঁতে এম বি বি এছ কৰা নাছিল কিন্তু বহুত ডাঙৰ ডাঙৰ বেমাৰ ঘৰতে ঠিক কৰিব পাৰিছিল গতিকে তেনেকুৱা কিছুমান মহান ঔষধিৰ লগত পৰিচয় কৰাই দিওঁ এই চেনেলটি মই যিমান পাৰোঁ সিমান সহায় কৰিবলৈ বিচাৰিছোঁ আপোনালোকক এই মহামাৰীৰ সময়ত নিজকে প্ৰস্তুত কৰিবলৈ নিজকে কেনেকৈ বেমাৰৰ পৰা মুক্ত কৰি ৰাখিবলৈ বহুকেইটা ভিডিঅ' আপোনালোকক দিছোঁ এই চেনেলটিতে নিশ্চয় আপোনালোক উপকৃত হৈছে আজিও মই ঠিক এই মহামাৰীৰ বিষয়েই ক'ম এই মহামাৰীৰ ওপৰতে আমি কেনেকৈ নিজকে প্ৰটেক্ট কৰি ৰাখিব পাৰোঁ তাৰ বিষয়ে ক'ম কি কি খাদ্যবস্তু গ্ৰহণ কৰাৰ আৰু চেনেলটি যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে নিশ্চয় কৰিব আৰু কাষত থকা বেলাইকণ টিপি থ'ব যাতে এনেকুৱা দৰকাৰী ভিডিঅ'বোৰ দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পায় যিসকল ৰোগী বৰ্তমান কৰোণাত আক্ৰান্ত হৈ আছে সেইসকল ৰোগীক ডক্তৰে সদায় খাবলৈ দিয়ে জিংক ভিটামিন চি ডি এই তিনিটা পদাৰ্থ বেছিকৈ ভিটামিন বেছিকৈ থকা খাদ্যবস্তু কিয় খাবলৈ দিয়ে তাক আজি মই একদমেই খুব বহলভাৱে আপোনালোকক জনাম খুব দৰকাৰী ভিডিঅ'টি সম্পূৰ্ণকৈ চাব ভিটামিন চিয়ে আমাৰ শৰীৰৰ যি হাৰ্ট হাৰ্টত যদি কিবা সমস্যা হয় সেইখিনি প্ৰটেক্ট কৰে ডায়েবেটিছ থকা ৰোগীক ডায়েবেটিছৰ পৰা ৰেহাই দিয়ে ভিটামিন চি আমাৰ শৰীৰৰ কাৰণে খুব জৰুৰী আমাৰ যি উশাহ লোৱা হাওঁফাও তাত যদি কিবা ইনফেকশ্যন হয় ভিটামিন চিয়ে তাতো প্ৰটেক্ট কৰে আৰু ভিটামিন চিয়ে আমাৰ শৰীৰত ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধি কৰে যিকোনো বেক্টেৰিয়া ফংগাছ ভাইৰাছ আদি আমাৰ শৰীৰত সোমাব নোৱাৰাকৈ প্ৰটেক্ট কৰি ৰাখে সেইকাৰণে দৈনন্দিন খাদ্য তালিকাত ভিটামিন চি লোৱাটো খুব প্ৰয়োজন এতিয়া আমি জানো আহক এই ভিটামিন চিয়ে আমি ক'ৰ পৰা পাম এইখিনি বস্তুত আমি ভিটামিন চি বেছিকৈ পাওঁ যেনে চিমলামিৰ্চ বা আমাৰ সৰ্বসাধাৰণ যি জলকীয়া সেয়া আনাৰস বিলাহী নেমু কিউ অংকুৰীত মু আমলখি যি ব্ৰকলি ষ্ট্ৰবেৰী কমলা আৰু মধুৰীআম অমিতা ইয়াৰ উপৰি বহুত আছে কিন্তু বৰ্তমান সৰ্বসাধাৰণতে আমি পোৱা বস্তুৰ ভিতৰত এইকেইটা বস্তুত বেছিকৈ ভিটামিন চি আছে এইকেইটা বস্তু আমি দিনটোত অন্ততঃ যিকোনো এটা এবাৰ খাব লাগে দিনটোৰ ভিতৰত এবাৰ খাবই লাগে খোৱাটো অত্যন্ত জৰুৰী ভিটামিন চিৰ প্ৰয়োজনীয়তাৰ বাবে এইখিনি বস্তুকে আকৌ আমি বিভিন্ন ধৰণেৰে ল'ব পাৰোঁ জুচ আকাৰত ল'ব পাৰোঁ ছালাদ আকাৰত ল'ব পাৰোঁ আমি দৈনন্দিন খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰোঁ দৈনন্দিন যি খাদ্যবস্তু আমি খাওঁ তাতে আমি যদি সদায় অকণমান নেমুটেঙা খাওঁ বা বিলাহী দিওঁ কিন্তু এটা কথা যিখিনি বস্তু সিজাই খাওঁ আমি ফ্ৰাই কৰি খাওঁ সেইখিনিৰ তুলনাত যি আমি ফ্ৰেছকৈ খাই দিওঁ যেনেকৈ বিলাহীৰ জুচ বনাই আপুনি খাই দিলে নেমু টেঙা চৰ্বত খালে তেনেকৈ বা চালাড খালে কেঁচাকৈ সেইখিনিয়ে বেছি পৰিমাণে আমাৰ শৰীৰত কাম কৰে জুচ বেছিকৈ কাম কৰে গতিকে তেনেকৈ খাব পাৰিলে ভাল যি হওক যেনেকৈ সুবিধা হওক ভিটামিন চি এইকেইটা খাদ্য বস্তুৰ ভিতৰত দিনটোৰ ভিতৰত যিকোনো এবাৰ ল'বলৈ চেষ্টা কৰিব এই সময়ত ভাইৰাছক হৰুৱাবলৈ ভিটামিন চি যেনেকৈ আমি ধৰি ৰাখিব নোৱাৰোঁ সঞ্চয় কৰি ৰাখিব নোৱাৰোঁ ইয়াক আমি ডেইলি ব্যৱহাৰ কৰিবলগীয়া হয় তাৰ লগতে জিংকো ঠিক একেই জিংকো আমি সদায় গ্ৰহণ কৰিবলগীয়া হয় ই আমাৰ শৰীৰত সঞ্চিত হৈ নাথাকে এতিয়া আমি জানোচোন আহক জিংক ভিটামিনে আমাৰ শৰীৰত কি কাম কৰে কিহত আমাক প্ৰটেকশ্যন দিয়ে বৰ্তমান সময়ত এই ভাইৰাছে আমাৰ যি হাওফাও তাত এটেক বেছিকৈ কৰে হাওফাঁওত প্ৰৱেশ কৰি তাত কফ জমা হয় অক্সিজেন লেভেল ডাউন কৰে অক্সিজেন লোৱাত কষ্ট হয় যিহেতু তাৰপাছত এই আমাৰ হাওফাও ফুলিবলৈ ধৰে ফলত আমাৰ উশাহ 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 নিশাহ লোৱাত কষ্ট হয় এই যে যি বীজাণু জিংক কম হোৱাৰ কাৰণে আমাৰ শৰীৰত আৰু আন আন বীজাণুৱে এটেক কৰিবলৈ ধৰে যদি আমাৰ জিংক সঠিক লেভেলত থাকে তেতিয়াহ'লে বহু পৰিমাণে আমি এই ভাইৰাছক হৰুৱাবলৈ সক্ষম হ'ম গতিকে জিংকো আমাৰ শৰীৰৰ কাৰণে খুব প্ৰয়োজন সেইকাৰণে জিংক জাতীয় খাদ্যও আমি দিনটোত অন্তত এটা নহয় এটা খাদ্য এবাৰ খাব লাগে বা খোৱাটো অত্যন্ত জৰুৰী সেয়েহে এতিয়া আমি জানোচোন আহক দৈনন্দিন আমি এনেকুৱা কি খাদ্যবস্তু খাম য'ত আমি জিংকৰ অভাৱ পূৰণ কৰিব পাৰোঁ সেইটো জনাটো অত্যন্ত জৰুৰী নহয় জানো গতিকে আহক জানো কি কি খাদ্য বস্তুত জিংক প্ৰচুৰ পৰিমাণে পোৱা যায় তাৰ বিষয়ে জানো বহু বেছি খাদ্যতে জিংক পোৱা যায় তাৰে ভিতৰত মই এইকেইটা বিষয়ে ক'লোঁ আপোনালোকক এই যে দেখিছে বুট যিকোনো বুট ৰঙা বুট হওক কাবুলী বুট হওক যি হওক সেই বুটত জিংক পোৱা যায় তিল যি বগা তিল তাত জিংক পোৱা যায় মাছৰুমত পোৱা যায় মচুৰ দাইলত পোৱা যায় আৰু কাজু বাদামত পোৱা যায় লগতে পালেং শাকত প্ৰচুৰ পৰিমাণে জিংক পোৱা যায় গতিকে এইকেইটা খাদ্যবস্তুৰ ভিতৰত আমি যিকোনো এটা সদায় আমি দৈনন্দিন খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে জিংকৰ অভাৱ পূৰণৰ কাৰণে আৰু ভিটামিন ডি আমি ক'ৰ পৰা পাওঁ সেয়াতো আমি সকলোৱে জানোৱেই নহয়নে সূৰ্যৰ পোহৰৰ পৰা আমি ভিটামিন ডি আহৰণ কৰিব পাৰোঁ যেতিয়া সূৰ্য ওলাই আহে সেই সময়তে যি ৰশ্মি আহে সেই ৰশ্মি যদি আমি গাত লগাব পাৰোঁ তেতিয়াই আমাৰ ভিটামিন ডি পূৰ্তি হৈ যায় গতিকে ভিটামিন ডিৰ ইমান চিন্তা নাই ভিটামিন ডি অট'মেটিক আমাৰ শৰীৰত আমি পামেই গতিকে সেইকাৰণে আমি যে প্ৰতি নেচাৰেলভাৱে আমি ভিটামিন দি আমাৰ শৰীৰে আহৰণ কৰি থাকে সদায় সেইকাৰণে আমি বহু পৰিমাণে বীজাণুৰ পৰা মুক্ত হৈ থাকোঁ নহ'লে আমি চকুৰে নেদেখা গোটেই আমাৰ চাৰিওকাষে কেৱল ধূলি মাকতি বীজাণুৱে ঘূৰি ফুৰে যদি আমাৰ শৰীৰত এই এণ্টি অক্সিডেণ্টখিনি নাথাকিলহেঁতেন তেতিয়াহ'লে আমি যে কেনেকৈ জীয়াই থাকিলোহেঁতেন ভাবিলে আপুনি আচৰিত হ'ব যেতিয়া আপুনি অনুবীক্ষণ যন্ত্ৰ লৈ এইখিনি আপোনাৰ চকুৰ আগত চাই তেতিয়া দেখিব একোৱেই নেদেখে কেৱল ধুঁৱলি কুঁৱলীকৈ বীজাণু ধূলি মাকতি আছে আদিহে আপুনি দেখিবলৈ পাব আৰু এটা কথা আচৰিত আমাৰ অসমীয়া সমাজত প্ৰায় দাইল থাকেই দাইলৰ পানীকণ হ'লেও আমাৰ মানুহক লাগে নেমু টেঙা নহ'লে নহ'ব দাইলৰ পানীকণত নেমু অকণ চেপি নেখালে আমাৰ টেষ্ট নালাগে নহয়নে আওপকীয়াকৈ আমি জিংক আৰু ভিটামিন চি সদায় গ্ৰহণ কৰি থাকোঁ বুলি ক'লেও বেয়া নহয় ভিটামিন ডিটো আমি সদায় পায়েই আছোঁ গতিকে সেইফালৰ পৰা চাবলৈ গ'লে আমাৰ শৰীৰত জিংক আৰু ভিটামিন চি আৰু ডি যি নেকি কৰোণা ভাইৰাছক হৰুৱাব পাৰে সেইখিনি আমি ডেইলি পাওঁ তাকেই খালি আমি সঠিক পৰিমাণত সঠিক মাত্ৰাত আমি ডেইলি খাব লাগিব ডেইলি খালেহে আমি এইখিনি কাম কৰি থাকিব যদি এদিন খালে এদিন খালোঁ হ'ল আৰু কাইলৈ নেখালে হ'ব তেনেকৈ নহয় আচলতে এইখিনি সঞ্চিত হৈ যিহেতু নাথাকে আমি খোৱাৰ লগে লগে ইয়াৰ যিটো বেনিফিট পাওঁ আৰু নেখালে এই বেনিফিট নাইকিয়া হয় এনেকুৱা ধৰণৰ এই তিনিটা বস্তু গতিকে বহুত বেছি দিন যদি আপুনি সূৰ্যৰ পোহৰৰ পৰা আঁতৰি থাকে চাব আপুনি জীয়াই থাকিব নোৱাৰিব এনেকুৱা ধৰণৰ কিছুমান আমাৰ প্ৰকৃতিৰ আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজনীয় কিছুমান ভিটামিন মিনাৰেল আমাক প্ৰয়োজন আছে ভিডিঅ'টিত যিখিনি কথা ক'লোঁ মই আপোনালোকক সেইখিনি জানি নিশ্চয় ভাল লাগিল আৰু লগতে এটা কাম কৰিব প্ৰয়োজন নহ'লে বাহিৰলৈ নোলাব এতিয়াতো যিহেতু যিসকলৰ হাৰ্টৰ পেচেণ্ট যিসকল হাৰ্টৰ দৰৱ খাই আছে যিসকলে ছুগাৰৰ দৰৱ খাই আছে যিসকলে হাই প্ৰেছাৰত ভুগি আছে তেওঁলোকে যাতে কোনো কাৰণত এনেকুৱা পৰিস্থিতি সৃষ্টি কৰি নলয় যাৰ কাৰণে নেকি তেওঁৰ গালৈ কৰোণা ভাইৰাছ আহিব পৰা পৰিস্থিতি হয় কোনো কাৰণত আহিবলৈ নিদিব কাৰণ এতিয়া আপোনালোকে সকলোৱে গম পাইছে যে কৰোণা ভাইৰাছৰ পৰা এইসকল ৰোগীক ভাল কৰাটো খুব কঠিন যিসকল মৃত্যুৰ হাৰ যিমান বেছি আছে তাৰে বেছি পৰিমাণৰ সৰহসংখ্যকৰ বুলি ক'লেও বেয়া নহয় তেওঁলোকৰ বিভিন্ন ধৰণৰ বেলেগ ৰোগত ভুগি আছে কাৰোবাৰ ডায়েবেটিছ কাৰোবাৰ হাৰ হাই প্ৰেছাৰ কাৰোবাৰ হাৰ্টৰ কিবা কোনোবা কেছে কেঞ্চাৰৰ ৰোগী এনেকুৱা ধৰণৰ ৰোগীক বেছিকৈ এটেক কৰি মৃত্যুমুখত পেলাইছে গতিকে সেইফালৰ পৰা মৃত্যুমুখত মৃত্যুৰ হাৰটো বেছি হৈয়ে আছে সেই সেইটো সেইসকল ৰোগীৰ কাৰণে কিন্তু যদি আপোনালোকে কেনেবাকৈ কেনেবাকৈ দৰৱৰ জোৰত লাকত যদি আপুনি কৰোণা ভাইৰাছৰ পৰা বাছিও আহে কিন্তু ব্লেক ফাংগাছ নামৰ যিবিধ আকৌ এবিধ নতুনকৈ বেমাৰ আহিছে বা চিমটম হৈছে কৰোণা ভাইৰাছৰ ছাইড এফেক্ট হিচাপে সেইখিনি কিন্তু সেইসকল ৰোগীৰ গাতহে বেছিকৈ ধৰা পৰিছে গতিকে তেওঁলোকে যাতে আৰু ঘৰখনৰ মানুহেও গুৰুত্ব দিয়ক আপোনালোকৰ ঘৰখনৰ যদি তেনেকুৱা মানুহ আছে ৰোগী আছে তেতিয়াহ'লে খুব সাৱধান হওক তেওঁক যাতে কোনো কাৰণতে এই ভাইৰাছৰ সংস্পৰ্শলৈ আহিব পৰা একো পৰিস্থিতিয়ে তেওঁৰ কাৰণে একো অৱকাশেই আপোনালোকে নাৰাখিব গতিকে মই আশা কৰিছোঁ প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনাও কৰিছোঁ যি হ'ল হ'ল যিমানখিনিকে হেৰুৱালোঁ আমি হেৰুৱালোঁ পুনৰ পৃথিৱীখন সুস্থ কৰক সকলোকে মংগলময় কৰক সকলো সুখত থাকক নিৰোগী হৈ থাকক তাইৰ কামনাৰে পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ